এ ডি আৰ ই অৰ্থাৎ আছাম ডাইৰেক্ট ৰিকুৱাইটমেণ্ট একজাম চিলেবাছ দেখিছে আপোনালোকে এক্সাম পেটাৰ্ণ ছিলেবাছ আৰু কুৱেশ্যন পেপাৰ আম ডাইৰেক্ট ৰিকুৱাইটমেণ্ট চিলেবাছ গপ্তপ আছাম আছাম ডাইৰেক্ট ৰিকুৱাৰ্টমেণ্ট ফ'ৰ দা ৰিকুৱাৰ্টমেণ্ট অফ টুৱেলভ থাউজেণ্ড ছিক্স হাণ্ড্ৰেড গ্ৰেট থ্ৰী এণ্ড গ্ৰেড ফ'ৰ পোষ্ট মুকলি হৈছিলে আণ্ডাৰ ভেৰিয়াছ ডিপাৰ্টমেণ্ট অফ গপ্তৱ আছাম আপোনালোকে দেখিছে বাৰ হেজাৰ ছশ পোষ্ট মুকলি হৈছিলে গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰৰ যিটো কমন ৰিটাৰ্ণ এক্সাম অনুষ্ঠিত হ'ব বন্ধুসকল ভাইবা আৰু কমন ৰিটাৰ্ণ এক্সামৰ জৰিয়তে নিযুক্তি দিয়া হ'ব দ্য ডিটেইল চিলেকশ্যন প্ৰচেছ অফ এ ডি আৰ ই টু পইণ্ট জিৰ' হেজ নট বিন ৰিলিজ এজ পাৰ চিফ মিনিষ্টাৰ অফ আছাম দ্য স্কিম অফ দ্য একজামিনেশ্যন উইল ৰিমাইণ্ড দ্য চেম এছ লাষ্ট ইয়েৰ হেণ্ডছ কেণ্ডিডেটছ আৰ ৰিকুৱেষ্টেড টু চেক দ্য লাষ্ট ইয়াৰ চিলেকশ্যন প্ৰচেছ টু গেট এ চিম্পুল আইডিয়া এবাউট দ্য একজাম এজ ডিছক্ৰাইব বিল' আপোনালোকে দেখিছে এই বছৰটো শেষৰ ফালে পৰীক্ষাটো অনুষ্ঠিত হ'ব এ ডি আৰ ই অৰ্থাৎ ডাইৰেক্ট ৰিকুৱাইটমেণ্টৰ থাৰ্ড আৰু ফৰ্থ গ্ৰেডৰ যিটো এক্সাম অনুষ্ঠিত হোৱা কথা আছিলে সেইটো ছেপ্টেম্বৰ অক্টোবৰমানত অনুষ্ঠিত হ'ব বন্ধুসকল আপোনালোকে ইয়াৰ আগৰ ভিডিঅ'টো চালে সকলোখিনি গম পাব মুখ্যমন্ত্ৰীয়ে নিজেই কৈছিলে বন্ধুসকল কি কৰিছিলে আপোনালোকে চাই ল'ব আগৰ ভিডিঅ'টো লিংক মই ডিছক্ৰিপশ্যনত দি থ'ম নহ'লে আপোনালোকে চেনেলটো ভিজিট কৰি চব আছাম ডাইৰেক্ট ৰিকুৱাইটমেণ্ট ছিলেবাছ ডিটেইলছ নেম অফ ৰিকুৱাইটমেণ্ট প্ৰচেছ আছাম ডাইৰেক্ট ৰিকুৱাইটমেণ্ট টু পইণ্ট জিরো অফ দ্য অর্গেনাইজেশন গভর্নমেন্ট অফ আসাম নেম অফ রিকুইটমেন্ট কমিশনার আসাম ডাইরেক্ট রিকুইটমেন্ট কমিশন টু থাউজেড টুয়েটি ওয়ান নেম অফ অর্গোইজেশন বোর্ড বোর্ড অফ সেকেন্ডারি এডুকেশন আসাম নেম অফ পোস্ট গ্রেড থ্রি আর গ্রেড ফোর টোটাল পোস্ট বারো হাজার ওলাই লাগে নেম অফ এক্সাম আসাম ডাইরেক্ট রকুইটমেন্ট এক্সাম এ ডি ডিআর ই চমুক টাইপ অফ এক্সাম রিটার্ন এক্সাম অনুষ্ঠিত হব টাইপ অফ কুয়েশনস এম সি কিউজে অবজেক্টিভ টাইপস এম সি কিউএ আপনাদের জানে ডেট অফ এক্সামটো ৰিলিজ কৰা নাই বন্ধুসকল কি তাৰিখে এক্সামটো অনুষ্ঠিত হ'ব ৰিলেটেড আৰ্টিকল আছাম ডায়েক ৰিকোৱাৰমেণ্ট এক্সাম ডেটছ অফ আছাম ডায়েৰী ৰিকোৱাৰমেণ্ট ইয়াত ক্লাছ আই ভি ক্লাছ থ্ৰী অৰ্থাৎ গ্ৰেট ফ'ৰ আৰু গ্ৰেট থ্ৰীৰ একজাম ডেটটো উল্লেখ কৰা নাই জনোৱা নাই এতিয়ালৈকে ডেটটোৰ কথা ছিলেবাছ অফ ক্লাছ থ্ৰি ৰিকোৱাৰমেণ্ট চাওক আপোনালোকে গ্ৰেড থ্ৰী চিলেবাছসমূহ কেনেকুৱা ধৰণৰ হ'ব ষ্টেট লেভেল ৰিকুইটমেণ্ট কমিশ্যন এছ এল আৰ চি এছ নট ইয়েট ৰিলিজ দ্য অফিচিয়েল আছাম ডাইৰেক্ট ৰিকুৱাইটমেণ্ট চিলেবাছ ফৰ ক্লাছ থ্ৰী অৰ গ্ৰেড থ্ৰী প'ষ্ট বা ক্লাছ থ্ৰী বা গ্ৰেড ফ'ৰ থ্ৰীৰ হাও এভাৰ বেষ্ট অন লাষ্ট ইয়াৰ এ ডি আৰ নটিফিকেশ্যন উই কেন হেভ এন আইডিয়া এবাউট দিছ ইয়েৰ এ ডি আৰ এগ্জামিনেশ্যন এছ স্পিৰিং কেণ্ডিডেটছ মে চেক ফলয়িং চেকশ্যন ফৰ মোৰ ডিটেইলছ এবাউট চিলেবাছ নেম অফ প'ষ্ট ক্লাছ থ্ৰি বা গ্ৰেড থ্ৰী গ্ৰেড থ্ৰী পোষ্ট টোটেল ওলাই আছিলে সাত হাজাৰ ছশটা প'ষ্ট বন্ধুসকল অকল গ্ৰেড থ্ৰী ওলাইছিলে সাত হাজাৰ ছশটা নিগেটিভ মাৰ্কিং ইয়াৰ কাৰণে নাথাকিব বন্ধুসকল এইটোৱে এটা ভাল প্ৰচেছ বুলি ক'ব পাৰি দেৰ চিল বি ন' নিগেটিভ মাৰ্কিং আপোনালোকে জানে নিশ্চয় এ ডি আৰ ই অৰ্থাৎ ডাইৰেক্ট ৰিকুৱাৰ্টমেণ্টত থাৰ্ড ফৰ্থ গ্ৰেডৰ যিবিলাক আগতেও হৈ গৈছিলে এক্সাম তাত নিগেটিভ মাৰ্ক নাছিলে চিলেকশ্যন প্ৰচেছ কেনেকুৱা ধৰণৰ হ'ব চাওক দা চিলেকশ্যন অফ কেণ্ডিডেটছ ফৰ ইনভাইটিং ডেম ফৰ ইণ্টাৰভিউ স্কিল টেষ্ট উইল বি ইন দাৰ ৰেচিঅ' অফ ওৱান পইণ্ট টু দ্য কেণ্ডিডেটছ হো কোৱালিফাই ইন দ্য ৰিটাৰ্ণ এক্সামিনেশ্যন উইল বি কল্ড ফৰ কম্পিউটাৰ প্ৰফিচিয়েঞ্চি টেষ্ট স্কিল টেষ্ট ইণ্টাৰভিউ ইয়াৰ কাৰণে যিসকলে ৰিটুৰ্ণ টেষ্টত পাছ কৰিব সেইসকলক টেষ্টৰ কাৰণে ভাইবাৰ কাৰণে মতা হ'ব বন্ধুসকল যিসকল ষ্টুডেণ্ট বা যিসকল কেণ্ডিডেট বন্ধুসকল কোৱালিফাই হ'ব ৰিটুৰ্ণ এক্সামিনেশ্যন ৰিটাৰ্ণ এক্সামিনেশ্যনত অৰ্থাৎ যিটো লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব লিখিত পৰীক্ষাটোত যিসকলে কোৱালিফাই কৰিব পাছ কৰিব সেইসকলক মতা হ'ব কম্পিউটাৰ প্ৰফিচিয়েঞ্চি টেষ্টৰ কাৰণে স্কিল টেষ্ট বা ইণ্টাৰভিউ কাৰণে বা ভাইবাৰ কাৰণে মতা হ'ব বন্ধুসকল ক্লাছ থ্ৰী বা গ্ৰেড থ্ৰী এইচ এছ এছ এল চি ছিলেবাছ ডিটেইলছ সেইটো হাই ছেকেণ্ডেৰী লেভেলৰ যিহেতু গ্ৰেড থ্ৰী প'ষ্ট আছিলে দ্য আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট চিলেবাছ অফ দ্য একজামিনেশ্যন ফৰ দ্য প'ষ্ট হেভিং মিনিমাম এচেঞ্চিয়েল কোৱালিফিকেশ্যন অফ এইচ এছ এছ এল চি অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী স্কুল লিভিং চাৰ্টিফিকেট টাইপ অফ একজাম ৰিটাৰ্ণ একজামিনেশ্যন যিহেতু অনুষ্ঠিত হ'ব লিখিত পৰীক্ষা মোড অফ এক্সাম অফলাইন মাধ্যমেৰে অনুষ্ঠিত হ'ব টাইপ অফ কুৱেশ্যনছ অবজেক্টিভ টাইপ কুৱেশ্যনছ আহিব নম্বৰ অফ কুৱেশ্যনছ এশ মাৰ্কৰ এশটা কুৱেশ্যনছ আহিব মেক্সিমাম মাৰ্কছ ওৱান ফিফটি মাৰ্কছ থাকিব ডুৰেচন অফ একজাম দুঘণ্টা সময় থাকিব অৰ্থাৎ এশ বিছ মিনিট ডেট অফ এক্সাম ইয়েকেইটা চেণ্টাৰছ অফ এক্সাম সেইকেইটা আপলোড কৰা নাই বন্ধুসকল আপডেট দিয়া নাই যিহেতু যেতিয়াই আপডেট দিব মই আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাই দিম ইয়াত ছেকশ্যন আছে কি কি ধৰণৰ এক্সামটো অনুষ্ঠিত হ'ব ছ'চিয়েল ষ্টাডিজ ছ'চিয়েল চাইন্সৰ আহিব জেনেৰেল নলেজ আহিব জেনেৰেল মেথেমেটিক্স আহিব ক্লাছ টেন ষ্টেণ্ডাৰ্ডৰ মেণ্টেল এবিলিটি এণ্ড লজিকেল ৰিজনিং আহিব জেনেৰেল ইংলিছ আহিব গ্ৰেড থ্ৰী গ্ৰেড থ্ৰি যিকেইটা পোষ্ট আছে বেচলাৰ ডিগ্ৰী লেভেলৰ ছিলেবাছ ডিটেইলছ এটা দা আসাম ডাইগ্রি রিক্রুটমেন্ট সিলেবাস অফ দ্য এক্সামিন ফর দা পোস্ট হেভিং মিনিমাম এসেন্সিয়াল কোয়ালিফিকেশন অফ বেচলার ডিগ্রি এন্ড বেচলার ডিগ্রি উইথ কম্পিউটার সার্টিফিকেট ডিপ্লোমা ইজ জাস্ট মেনশন বিলো বেচলার ডিগ্রি ক্যান্ডিডেট আছে লগতে কম্পিউটার সার্টিফিকেট আছে বা ডিপ্লমা আছে সেই সকল অনুষ্ঠিত অসুস্থ হোস টাইপ অফ এক্সাম রিটার্ন এক্সামিনেশন অৰ্থাৎ এইটো ৰিটাৰ্ণেই হ'ব অফলাইন মাধ্যমেৰে যিহেতু অনুষ্ঠিত হ'ব টাইপ অফ কুৱেশ্যন অবজেক্টিভ মাল্টিপুল চইচ টাইপ কুৱেশ্যন এম চিকিউ চাইভিব নম্বৰ অফ কুৱেশ্যনছ এশ এশটা কুৱেশ্যনছ আহিব মেক্সিমাম মাৰ্কছ থাকিব ওৱান ছেভেণ্টি ফাইভ এশ পয়সত্তৰ মাৰ্কছ থাকিব ডিউৰেশ্যন অফ একজাম সময় এশ বিছ মিনিটে থাকিব অৰ্থাৎ দুঘণ্টা ডেট অফ এক্সাম চেণ্টাৰ অফ এক্সাম এইকেইটা আপডেট অহা নাই এতিয়ালৈকে আৰু নিগেটিভ মাৰ্কিং এইটো ইয়াতো নাথাকে বন্ধুসকল আৰু এইকেইটা ছাবজেক্টৰ আহিব ছ'চিয়েল ষ্টাডিজ চ'চিয়েল ছাইন্স আহিব জেনেৰেল নলেজ আহিব লজিকেল ৰিজনিং এণ্ড কুৱেণ্টিটিভ এপিটিউডৰ আহিব ৰিডিং কম্পাৰিচন এণ্ড লেংগুৱেজ জেনেৰেল মেথেমেটিক্স ক্লাছ টেন ষ্টেণ্ডাৰ্ডৰ আহিব জেনেৰেল ইংলিছ আহিব আপোনালোকে এইখিনিকে চাব চিলেবাছ যিসকল গ্ৰেজুৱেশ্যন লেভেলৰ আছে চিলেবাছ অফ ক্লাছ আই ভি ৰিকুৱাইটমেণ্ট অৰ্থাৎ গ্ৰেট ফ'ৰৰ কেনেকুৱা ধৰণৰ চিলাবা হ'ব চাই লওক ষ্টেট লেভেল ৰিকুৱাৰ্টমেণ্ট কমিচন এল এল আৰ চি হেজ নট ইট ৰিলিজ দা অফিচিয়েল আছাম ডাইগ্ৰী ৰিকুৱাইটমেণ্ট চিলেবাছ ফৰ ক্লাছ আই ভি অ'ৰ গ্ৰেট আই ভি পোষ্ট হাউ এভাৰ বেছ অন লাষ্ট ইয়াৰ এ ডি আৰ ইফি নটিফিকেশ্যন উই কেন হেভ এন আইডিয়া এবাউট দিছ ইয়েৰ এ ডি আৰ এক্সামিনেশ্যন এপেয়াৰিং কেণ্ডিডেটছ মে চেক ফলৱিং ছেকশ্যন ফৰ মোৰ ডিটেইলছ এবাউট চিলেবাছ দেখিছে আপোনালোকে লাষ্ট ইয়েৰৰ অনুসৰি লাষ্ট ইয়েৰত হৈ গৈছিলে বন্ধুসকল তাৰ ওপৰত ডিপেণ্ড কৰিয়ে ছিলেবাছ বনোৱা হৈছে নেম অফ পোষ্ট ক্লাছ আই ভি অ'ৰ গ্ৰেট আই ভি পোষ্ট যিসকল চতুৰ্থ বৰ্গৰ পদ আছে মানে গ্ৰেট আই ভি ইয়াত ট'টেল পোষ্ট পাঁচ হাজাৰ মুকলি হৈ আছিলে বন্ধুসকল ক্লাছ ভি আই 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 অৰ্থাৎ ক্লাছ এইটৰ মুকলি হৈ আছিলে ঊনৈছশ পঞ্চাছটা পোষ্ট অৰ্থাৎ এহেজাৰ নশ পঞ্চাছটা এইচ এছ এল চি লেভেল অৰ্থাৎ মেট্ৰিকৰ এহেজাৰ ষাঠিটা পোষ্ট মুকলি হৈছিলে যিহেতু ফৰ্থ হয়েছিল যেহেতু এপ্লাই কৰিব পাৰে এইচ এছ এল চি প্লাছ আই টি আই যিকেইটা পোষ্ট ওলাইছিলে এইচ এছ এল চিৰ কাৰণে টোটেল এহেজাৰ নশ নব্বৈটা পোষ্ট মুকলি হৈছিলে এইচ এছ এল চি প্লাছ আই টি আই থাক ই্টুডেন্টর কারণে নম্বর অফ আৰ চেল বি টু এক্সামস অন দ্য সেম ডে ওয়ান ফোর পোস্ট কেটেগরি অফ ফৰ ৰিড আপ টু ক্লাছ এইট কেটেগৰী এন্ড আনাডার ফৰ পোষ্ট কেটেগৰী অফ পোষ্ট ফৰ এইচ এছ এল চি পাস বা ইকুৱেভেলেণ্ট এক্সামিনেশ্যন পাছ কেটেগৰী দেখিলে আপোনালোকে ওৱান ফ'ৰ পোষ্ট ছেম ডে এইদিনাখনে একেদিনাই পতা হ'ব মানে যিটো এক্সাম হ'ব একেদিনাই হ'ব মেট্ৰিকৰ লেভেলৰ কাৰণেও হ'ব এইট পাছ লেভেলৰ কাৰণেও হ'ব টাইপ অফ এক্সাম ৰিটাৰ্ণ এক্সামিনেশ্যন অনুষ্ঠিত হ'ব মুড অফ মোড অফ এক্সাম অফলাইন মাধ্যমেৰে অনুষ্ঠিত হ'ব টাইপ অফ কুৱেশ্যন অবজেক্টিভ টাইপ কুৱেশ্যন আহিব নম্বৰ অফ কুৱেশ্যনছ ওৱান থাৰ্টি ফাইভটা কুৱেশ্যনছ থাকিব মেক্সিমাম মাৰ্কছ ওৱান থাৰ্টি ফাইভ মাৰ্কছ থাকিব অৰ্থাৎ এটা কুৱেশ্যনত এক কে থাকিব মাৰ্কছ ট'টেল ওৱান থাৰ্টি ফাইভ মাৰ্কছ থাকিব ওৱান থাৰ্টি ফাইভটা কুৱেশ্যনত ডিউৰেচন অফ এক্সাম দুঘণ্টা অনুষ্ঠিত হ'ব এক্সামটো এশ বিছ মিনিট ইয়াতো ডেট অফ এক্সাম ডেট অফ চেণ্টাৰ সেইকেইটা উল্লেখ কৰা নাই এতিয়ালৈকে চিলেকশ্যন প্ৰচেছ কেনেকুৱা ধৰণৰ হ'ব গেট ফ'ৰৰ কেণ্ডিডেটৰ কাৰণে চাওক বাগেট ফ'ৰৰ প'ষ্টটোৰ কাৰণে কেনেকৈ চিলেকশ্যন কৰিব দ্য চিলেকশ্যন অফ কেণ্ডিডেটছ ফৰ ইনভাইটিং টিম ফৰ ইণ্টাৰভিউ স্কিল টেষ্ট উইল বি দা ইন দ্য ৰেচিঅ' অফ ওৱান পইণ্ট টু কেণ্ডিডেটছ স্ক'ৰিং আইডেণ্টিটিকেল মাৰ্কছ ইন দ্য ৰিটাৰ্ণ এক্সামনেশ্যন উইল বি ইনভাইট ফৰ এপিয়াৰিং ইন দ্য ইণ্টাৰভিউ স্কিল টেষ্ট ইৰিছপেক্টিভ অফ ৰেচিঅ' মেনচন এছ এভ ইয়াৰ কাৰণে একেই বন্ধুসকল প্ৰচেছটো যিসকলে ৰিটাৰ্ণ এক্সামিনেশ্যন ৰিটাৰ্ণ একজামিনেশ্যনত পাছ কৰিব একে নম্বৰ পাব সেইসকলক মতা হ'ব ইণ্টাৰভিউ কাৰণে ইণ্টাৰভিউ স্কিল টেষ্টৰ কাৰণে আপোনালোকে জানে এইটো প্ৰচেছটো একেই থাকে সকলো ভেকেঞ্চিৰ লাষ্টত ভাই ভা বা ইণ্টাৰভিউ দিব লাগিব ক্লাছ আই ভি বা গ্ৰেড আই ভি চিলেবাছ ডিটেইলছ গ্ৰেড ফ'ৰৰ ছিলেবাছখিনি কেনেকুৱা ধৰণৰ হ'ব চাওক দ্য চিলেবাছ অফ দ্য একজামিনেশ্যন ফৰ ৰিকুৱাৰ্টমেণ্ট টু দ্য ক্লাছ আই ভি প'ষ্টেল বি ইন কনচনেন্টছ উইথ দ্য প্ৰেছক্ৰাইব এছ চি ই আৰ টি চিলেবাছ অফ ক্লাছ এইট এক্সামিনেশ্যন এণ্ড ক্লাছ টেন এক এইচ এছ এল চি এক্সামিনেশ্যন ফ'ৰ ৰিড আপ টু ক্লাছ এইট কেটেগৰী এণ্ড এইচ এছ এল চি পাছ ৰিকুৱেণ্ট এক্সামিনেশ্যন পাছ কেটেগৰী ৰেচপেক্টিভলি ছেকশ্যন ৱাইজ চিলেবাছ ডিটেইলছ ইছ এছ মেন শ্ব' বিল' চব কেনেকুৱা ধৰণৰ এইকেইটা ছাবজেক্টৰে প্ৰশ্ন আহিব অৰ্থাৎ কুৱেশ্যন আহিব ছেকশ্যন চিৰিয়েল নম্বৰ ইংলিছৰ ইংলিছ আহিব ছ'চিয়েল ষ্টাডিছ আহিব মেথেমেটিক্স আহিব জেনেৰেল নলেজ আহিব মেণ্টেল এবিলিটি এণ্ড লজিকেল ৰিজনিং এইকেইটাই আপোনালোকে যিখন ফৰ্থ গ্ৰেডৰ কেণ্ডিডেট হয় বা ফৰ্থ গ্ৰেডৰ কাৰণে আপোনালোকে এপ্লাই কৰিছে এই ছটা এই পাঁচটা ছাবজেক্ট আপোনালোকে পঢ়িব ছটা নহয় পাঁচটা ছাবজেক্ট আপোনালোকে চাব ভালকৈ ইংলিছ ছ'চিয়েল ষ্টাডিছ মেথেমেটিক্স জেনেৰেল নলেজ মেণ্টেল এবিলিটি এণ্ড লজিকেল ৰিজনিং এইকেইটা ওপৰতে আহিব আছাম ডাইৰেক্ট ৰিকুৱাইটমেণ্ট কুৱেশ্যন পেপাৰ আপোনালোকে এইখিনি কুৱেশ্যন পেপাৰ চাই ল'ব কুৱেশ্যন পেপাৰৰ মই লিংকখিনি দি থ'ম ইমান দীঘলকৈ বন্ধুসকল সকলোখিনি ক'লে মানে গোটেই ভিডিঅ'টো দীঘলীয়া হৈ যাব সেইকাৰণে আপোনালোকে সেইখিনি চাই ল'ব সকলো কুৱেশ্যন পেপাৰ এ ডি আৰ আগত হৈ যোৱা যিবিলাক কুৱেশ্যন পেপাৰ আছে আগত যি ডাইৰেক্ট ৰিকুৱাইটমেণ্টৰ একজামিনেশ্যন অনুষ্ঠিত হৈছিলে আগত হৈ যোৱা সকলো লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি থ'ম আপোনালোকে চাই ল'ব তাৰ কাৰণে সেইখিনি খালি পাহৰি নাযাব আৰু যি যিখিনি চিলেবাছ দিছে গ্ৰেড থ্ৰী বা গ্ৰেড ফ'ৰৰ কাৰণে সেইখিনি চেলেবাছৰ ওপৰত আপোনালোকে এতিয়া পঢ়িব সেইখিনি আপোনালোকে চাই ল'ব গোটেইখিনি মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি থ'ম আৰু ইয়াৰ কাৰণে আপোনালোকে বুক কিতাপো আপোনালোকে চাব পাৰে মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি থ'ম লিংকখিনি আপোনালোকে ভিডিঅ' ডিছক্ৰিপশ্যনত ভিজিট কৰি ভিডিঅ' ডিছক্ৰিপশ্যন ভিজিট কৰি আপোনালোকে আপোনালোকে লিংকসমূহ চাই ল'ব লিংকত ক্লিক কৰি দিয়াৰ লগে লগে পেজখন মুকলি হ'ব আপোনালোকে চাব পাৰিব ধুনীয়াকৈ এইখিনি লিংক মই দি থ'ম বন্ধুসকল আপোনালোকে চাব আৰু ছিলেবাছ চিলেবাছখিনি আপোনালোকে ছিলেবাছৰো লিংক পাই যাব আৰু আপোনালোকে ছিলেবাছখিনি চাই ল'ব ভালকৈ ভিডিঅ' ডিছক্ৰিপশ্যনলৈ গ'লেই হ'ল বন্ধুসকল সকলোখিনি পাই যাব আপোনালোকে তাত লিংকখিনি আপোনালোকে খালী ভালকৈ চাই ল'ব আৰু মই খৰধকৈ কৈছোঁ বন্ধুসকল কিবা থাকি গ'লে সেইটো একো ৰিয়েকশ্যন নিদিব আৰু ভুল নধৰিব আপোনালোকে আপোনালোকে নিজে এবাৰ চাই ল'ব বন্ধুসকল মই যিহেতু স্পীড কৈ গৈছোঁ ভিডিঅ'টো দীঘলীয়া হৈ যাবৰ কাৰণে আপোনালোকে বাকীখিনি চাই ল'ব আৰু এইটো ভাল খবৰ বহুত দিনৰ অপেক্ষাৰ মূৰত বন্ধুসকল ভাল এটা মানে খবৰ বুলি ক'ব পাৰি বহুত দিনৰ অপেক্ষা মূৰত দিছে বন্ধুসকল যিহেতু এপ্লাই কৰা বহুত মাহ হৈ গ'ল পাঁচ ছমাহৰ ওপৰতে হ'ল বন্ধুসকল আৰু এক্সামটো অনুষ্ঠিত হ'ব আৰু এমাহ বা দুমাহ খুব বেছি দুমাহৰ পিছত অনুষ্ঠিত হ'ব বন্ধুসকল অসম পুলিচৰ যিবিলাক ভেকেঞ্চি আছে তাৰ পাছতে সেইখিনি পৰীক্ষা হৈ যোৱাৰ পাছতে এ ডি আৰ ই অৰ্থাৎ ডাইৰেক্ট ৰিকুৱাইটমেণ্টৰ পৰীক্ষাটো অনুষ্ঠিত হ'ব গতিকে ভিডিঅ'টো ইমানেই আছিলে বন্ধুসকল আপোনালোকে খালী ভিডিঅ' ডিছক্ৰিপশ্যন ভিজিট কৰি আপোনালোকে সকলোখিনি চাই ল'ব ভিডিঅ'টো শ্বেয়াৰ কৰিব বন্ধুসকল যাতে সকলোৱে গম পায় ভিডিঅ'টো লাইক কৰিব কিবা সুধিবলগীয়া থাকিলে নিশ্চয় কমেণ্ট কৰি জনাব আৰু আপোনালোকক এটা ৰিকুৱেষ্ট বন্ধুসকলে এনেকুৱা ধৰণৰ আপডেটবোৰ পাই থাকিবলৈ আমাৰ ইউটিউব চেনেলটো খালী ছাবস্ক্ৰাইব কৰি ল'ব ছাবসক্ৰাইব কৰিবলৈ পাহৰিয়েই নাযাব ধন্যবাদ